নিচিনা হৈ আছে এয়া চব একদম বন এয়া সেইখিনিত তাৰপিছত এয়া ইমান বন হৈ আছে এইবিলাক গুচাইছোঁ মানে তাৰপিছত গুচোৱাবিলাক ইমান চাফা হৈছে ধুনীয়া হৈছে চব এয়া বনবিলাক গুচাই দিছোঁ মানে ধানটো আমাৰ তিনিমহীয়া ধান ওলাবলৈ হৈছে আৰু মানে গেৰ ধৰিছে আৰু এয়া চব কিছুমান ধৰি মানে ওলাইছেই আৰু চব এয়া ধুনীয়াকৈ পুহমাও ৰোৱা আছিলে এইখিনি এডৰা চা ধুনীয়াকৈ ঘেৰ ধৰিছে ধানখিনি সেইটো কাৰণে অকণমান ধাওঁতে কিবা হ'ব আৰু চাফা হ'লে মানে দাবলৈ বেছি ভাল লাগে সেইটো কাৰণে ধানবিলাক গেৰ ধৰিলোঁ মানে বনবিলাক গুচাই দিছোঁ চ' এই ঘৰৰ ওচৰত থকা ধানখিনি অকণমান ৰুই ল'ম ৰুই পিনি ইয়াত এইবিলাক বনবিলাক চাফা কৰিম বুলি ভাবোঁতে মেডিকেলত যাবলগীয়া হ'ল মানুহৰ জীৱনত এইটো কাৰণে কয় ভবা কটা নহয় সিদি বাটত আছে কণা বৃদ্ধি হয় নাই এনেকৈ কয় যে চ' আপোনালোকক দেখুৱালোঁ মই ব্লাড দিয়া দাদাক তাৰপিছত মই মানে নিজে দিবলৈ যোগাৰ কৰিছিলোঁ একদম ধুনীয়াকৈ ইয়াৰ পৰা তেজ চেচ লৈ ইয়াৰ এতিয়াও চিন আছে অলপমান চ' তেজ চেচ ল'বলৈ মানে উলিয়াইছিলোঁহে তাৰপিছত মানে মোৰ হিচাপ মতে মোৰ নিজৰ হিচাপৰ মতে আৰু ব্লাডখিনি মোৰ আছে সেইটো কাৰণে মই দিব নোৱাৰিলোঁ আৰু মোৰ হাজবেণ্ডক চব ধুনীয়া ঘেৰ দৌৰিছে চব বাৰু ইমান মৰমলগা ধান সেইটো কাৰণে চাব এপাল এপাল মানে পানী থকাবিলাকত আছে অঁ কিবা বনবিলাক নাই কিন্তু বন অঁ পানী নথকাবিলাকত বহুত বহুত আছে বন সেইটো কাৰণে গুচাই লৈছোঁ আৰু ধুনীয়াকৈ চাফ চিকুণ কৰিলে দাবলৈও বেছি ভাল লাগিব ধানখিনি ইমান ভাল হৈছিলে চ' পানী কিনি পোৱা হ'লে আৰু ভাল হ'লহেঁতেন বুলি ভাবোঁ আৰু চ' কেনে পালে কমেণ্ট কৰি জনাব গাইছ এতিয়া মই চাফ চিকুণ কৰি লওঁ বনখিনি পূৰা সোনকালে গুচাই লওঁ মানুহজনকো এৰি পেলাই আহিছোঁ বেমাৰী মানুহজনক চ' বেমাৰো মানে তাকে চাই থাকিলেও নহয় পথাৰলৈ আহিলেও নহয় মানে দুই পালে মেকআপ কৰিবলগীয়া হৈছে আৰু উপায় নাই অকলশৰীয়া মানুহ চ' বাই বাই গাইছ